নমস্কাৰ বন্ধু বান্ধৱীসকল, আপোনালোকক এডুকেশ্যন ফৰ অসম চেনেলটোলৈ প্ৰথমতে স্বাগতম জনাইছোঁ। অসম পুলিচৰ এক্সামৰ কাৰণে পূৰ্বৰ বিভিন্ন বিভাগৰ প্ৰশ্নকাকতৰ মই আপোনালোকক লিংক এটা দিছিলোঁ, কিন্তু টেকনিকেল প্ৰব্লেমৰ কাৰণে সেই পেপাৰখিনি ডাউনলোড হোৱা নাছিলে। এতিয়া গোটেইখিনি পেপাৰ আমাৰ অফিচিয়েল ৱেবছাইট 99try.comৰ জৰিয়তে আপোনালোকক প্ৰভাইড কৰিছোঁ পুনৰ। তো ইয়াৰ আগতে পেপাৰখিনি আমাৰ গুৱাহাটী হাইকোৰ্টৰ অফিচিয়েল ৱেবছাইটৰ পেজত আছিলে। তো সেই গোটেইখিনি ডাউনলোড কৰা আছিলে মোৰ কম্পিউটাৰত, আৰু মই এতিয়া আমাৰ গুগল ড্ৰাইভত সকলোবোৰ আপলোড কৰি আপোনালোকৰ কাৰণে লিংকবোৰ পুনৰ মুকলি কৰি দিছোঁ। তো লিংক এটা দি দিছোঁ মই, লিংকটোৰ পৰা এই আৰ্টিকলটোলৈ আহিব, আৰু এই আৰ্টিকলটোত অহাৰ লগে লগে আপোনালোকে ইয়াতে ক্লিক কৰিব। তো এইটো লিংক মই আৰ্টিকলটোৰ ভিতৰত দি দিছোঁ। তো ইয়াতে ক্লিক কৰাৰ লগে লগে আপোনালোকে যিটো পেজৰ পৰা এই পেপাৰবোৰ ডাউনলোড কৰিব পাৰিব সেই পেজটো আহি যাব। আৰু চাওক সকলোবোৰ পেপাৰ, তো আপোনালোকক প্ৰথমতে কওঁ যে এই পেপাৰবোৰ বিভিন্ন ডিপাৰ্টমেণ্টৰ হয়, ফৰেইনাৰ্ছ ট্ৰিবিউনেল বুলি নহয়। তো আমাৰ অসমৰ বিভিন্ন এক্সামৰ পৰা সংগ্ৰহ কৰা এই পেপাৰবিলাক আপোনালোকৰ নিশ্চয় হেল্প হ'ব। তো এই পেপাৰবোৰ যে আহিব তেনেকুৱা কোনো কথা নাই, কিন্তু আপোনালোকৰ যথেষ্টখিনি আইডিয়া আহিব। ধৰি লওক UDA কম একাউণ্টেণ্টত কি ধৰণৰ পেপাৰ আহিব, তো ইয়াতে মই বিভিন্ন পেপাৰ দিছোঁ। ইয়াৰ মাজত কেইখনমান পেপাৰ অৰুণাচল প্ৰদেশ, মিজোৰাম তেনেকুৱা ধৰণৰ হাইকোৰ্টৰ পেপাৰো আছে। তো তাতে যিখিনি সেইখন ৰাজ্যৰ জিকে তাৰখিনিত বাহিৰে মেথছ, ৰিজনিং এইবিলাক যথেষ্ট হেল্পফুল হ'ব। তো লগতে আপোনালোকে অন্য পেপাৰো ডাউনলোড কৰিব পাৰে। DHSৰ কাৰণে পিয়ন চকীদাৰৰ পেপাৰ আছে, জুনিয়ৰ এছিষ্টেণ্টৰ পেপাৰ আছে। তো ষ্টেনোগ্ৰাফাৰৰ কাৰণে কেইখনমান পেপাৰ দিছোঁ, গ্ৰেড থ্ৰীৰ। তো এইকেইখন গুৱাহাটী হাইকোৰ্টৰে হয়, তো আপোনালোকে এইকেইখনো চাব পাৰে। গুৱাহাটী হাইকোৰ্ট বুলি কওঁতে আমাৰ অসমৰ এক্সাম হয়, লোৱাৰ ডিভিজন এছিষ্টেণ্টৰ আছে 5খন পেপাৰ, তাৰোপৰি জুনিয়ৰ এছিষ্টেণ্ট, বেঞ্চ এছিষ্টেণ্ট, টাইপিষ্ট সকলোবোৰ পেপাৰ দিয়া আছে। তো সকলোবোৰ পেপাৰ তো আপোনালোকে সুবিধা অনুযায়ী চাব, কোনোবাখন পেপাৰ হয়তো ছেম পাব পাৰে, কাৰণ এক্সাম বা পোষ্টৰ নাম যদিও বেলেগ বেলেগ, কিন্তু কিছুমান ক্ষেত্ৰত একেলগে সংলগ্ন কৰি পতা হয় এই একেখন পেপাৰতে। তো আপোনালোকে গোটেইখিনি চাব। ডাটা এণ্ট্ৰি অপাৰেটৰ পেপাৰ মই দুখন দি দিছোঁ, যিটো কম্পিউটাৰ অপাৰেটৰ বুলিও ক'ব পাৰে, টাইপিষ্টৰ পেপাৰ আছে, আৰু পিয়ন চকীদাৰ পেপাৰো আছে। কিন্তু দুখৰ খবৰ যে পিয়ন চকীদাৰ এক্সাম আপোনালোকে দিব নাপায়, কাৰণ সেই পোষ্টখিনি হোমগাৰ্ডৰ জৰিয়তে পূৰণ কৰা হ'ব। কাৰণ নিশ্চয় গমেই পাইছে, ইয়াৰ আগতে মই এটা ভিডিঅ' বনাই আপোনালোকক জনাইছোঁ। আপোনালোকে সেই ভিডিঅ'টো চাব আৰু সেই ভিডিঅ'টো সকলোৰে কাৰণে শ্বেয়াৰ কৰি দিব, যাতে এই অনিয়মটো নহয় আৰু আমি পিয়ন চকীদাৰৰ কাৰণেও এক্সামটো দিয়াৰ সুযোগকণ পাওঁ, নহ'লে আমাৰ এপ্লিকেশ্যন অথলে যাব। তো ভিডিওটো লাইক শেয়ার নিশ্চয় করব আর পেপারখানি ডাউনলোড করে নেব। ধন্যবাদ।